Hello students, আজি reasoning video lesson number 8 হয় ইয়াতে question number 33 পৰা 37 লৈ কভাৰ কৰা যাব আৰু এই question বিলাক মই SSC CHSL 2022 প্ৰি মেইনছৰ পৰা কোন নাম্বাৰ এনালজি question কেটা ফিল্টাৰ কৰি লৈ আহিছো আগৰ ভিডিও বিলাকতো মানে 32 নাম্বাৰ question হলে হেতুৱে কভাৰ হৈছে খালি মই তাত মেনশন কৰা হোৱা নাই ইয়াতে মই বেলেগকে স্লাইডত মেনশন কৰি দিছো যে মই 33 পৰা question start কৰিছো আৰু বাকি question বিলাক চাবৰ কাৰণে আগৰ ভিডিওবোৰ চালে হ'ল আৰু ভিডিও নাম্বাৰ 1 ত মই গোটেই analogy structure বোৰ কৈ দিছো আৰু সেই হিচাপত ভিডিও বিলাক টপিক ওয়াইজত মই লৈ আহিম ঠিক আছে এতিয়া আপ টু question number 50 লৈ CGL ৰ প্ৰিভিয়াস ইয়াৰ question এ কভাৰ হ'ব এতিয়া question number 33 এতে কি দিয়া আছে 12 13 মিলি দিয়া আছে আৰু 11 8 দিয়া আছে 185 তো ইয়াৰ পৰা আমি অনুমান কৰিব পাৰো 12 13 ৰ পৰা আমি যদি 313 বনাব বিচাৰো আৰু এনেও এইটো নাম্বাৰটো মাজৰ নাম্বাৰটো ডাঙৰ নাম্বাৰ হয় কাখৰ দুটা সৰুটা মানে সৰু নাম্বাৰ দুটা পৰা ডাঙৰটো উলিয়াব লাগিব আৰু নাম্বাৰ এনালজিত আমি প্ৰিফাৰেন্সত সদায় ইনটু বা স্কয়াৰ নাম্বাৰ নহলে কিউব নাম্বাৰৰ হেল্প লওঁ এতিয়া 12 যদি স্কয়াৰ কৰো 144 আহিব 13 ৰ স্কয়াৰ কৰিলে কিমান আহিব 169 আমাক লাগে 313 এই নাম্বাৰটো গতিকে এইটো পাবৰ কাৰণে আমি এই দুটা যোগ কৰি দিব পাৰো এই দুটা যোগ কৰিলে কিমান আহিব 313 আহি আছে তাৰ মানে যদি এই নাম্বাৰ গিভেন নাম্বাৰ কেইটাক আমি a b c হিচাপে ৰিপ্ৰেজেন্ট কৰো আমি কি লিখিব পাৰিম a স্কয়াৰ প্লাস c স্কয়াৰ কৰিলে b আহি আছে এক্সাক্ট ৰিলেচনটো এইটো হ'ব ইয়াতে ভেৰিফাই কৰি চাব লাগিব 11 স্কয়াৰ কৰিলে 121 ঠিক আছে আৰু 8 স্কয়াৰ কৰিলে 64 তাৰ মানে দুটা মিলোৱাৰ পিছত কিমান হৈ আছে 185 তাৰ মানে ৰিলেচনটো এইটোৱে হয় a স্কয়াৰ প্লাস c স্কয়াৰ ইকুৱেল টু b এতিয়া অপচন চেক কৰি চালে হ'ল কোনোবা হেতু অপচন a টো আগতে চাব কোনোবা c চাব নিজৰ মতে পছন্দ মতে চাব কিন্তু ৰিকমেন্ডেড এইটো হয় সৰু নাম্বাৰ বিলাক সোনকালে চেক কৰি এলিমিনেট কৰি দিলে বেছি ভাল তো 9 স্কয়াৰ কিমান হ'ব 81 3 স্কয়াৰ কিমান হ'ব 9 81 আৰু 9 মিলি কিমান হয় 90 তাৰ মানে এটো অপচন বি টোৱে কাৰেক্ট আনসাৰ ইয়াতে আমি এবাৰতে পাই গলো নাপালে হেনেকে আগবাঢ়িব লাগিল হয় বাকি নাম্বাৰবোৰটো এনেকে স্কয়াৰ কৰি চালে হ'ল আৰু স্কয়াৰ কৰাৰ পিছত আমি ইউনিট ডিজিটৰ হেল্প ল'ব পাৰো আগৰ ভিডিও বিলাকত মই দেখাইছোৱে তো এনেকে আগবাঢ়িলে হ'ল আগৰ কোৱেশ্চন আকৌ নেক্সট কোৱেশ্চন বিলাকতো মই হেতু দেখাই দিম এতিয়া কোৱেশ্চন নাম্বাৰ 34 76 419 আৰু 98 to 49 এটোটো বহুত বেছি ইজি হয় যাৰ মাল্টিপ্লিকেশনত অলপ কমান্ড আছে ইয়াতে দেখিয়ে গম পাব 19 into 4 কি হৈ আছে 76 ইয়াৰ পৰা আৰু ইয়াৰ পৰা 49 into 2 কি হৈ আছে 98 তাৰ মানে আকৌ যদি গিভেন নাম্বাৰ কেইটা কি হয় a b c হয় আমি ৰিলেচনটো কি লিখিম b into c ইকুৱেল টু কি হৈ আছে a এটো মই হাইলাইট কৰি দিছো ৰিলেচনটো b into c ইকুৱেল a এতিয়া এটো হিচাপত অপচন চেক কৰি গলে হ'ল সৰু নাম্বাৰ সাম ইয়াতে নাম্বাৰ বিলাক মোটামুটি সৰুৱে আছে তো 18 into 4 কিমান হ'ব 72 অপচন a টোৱে কাৰেক্ট পাই গলো অপচন এ টো কাৰেক্ট পাই গলো ঠিক আছে আৰু যদি নহলে পিছলে আমি আগবাঢ়িলো হয় তো ইয়াতে মাল্টিপ্লাই কৰি চালে হ'ব এটো ইজিয়ে হয় কোৱেশ্চন নেক্সট কোৱেশ্চন নাম্বাৰ 35 2 4 ৰ পৰা 20 হৈছে 4 5 মিলি 41 হৈছে ইয়াতে স্কয়াৰৰ হেল্প লম 2 স্কয়াৰ মানে কিমান হ'ব 4 আৰু 4 স্কয়াৰ মানে কিমান হ'ব 16 তো 16 প্লাস 4 কৰিলে 20 কাৰণ যদি আমি 2 into 4 কৰি দিও মাল্টিপ্লিকেশনৰ হেল্প ললে 8 পাম 8 ৰ পৰা 20 পাব অলপ দিগদাৰ হৈ আছে আৰু ইভেন 4 into 5 কৰিলে আমাৰ 20 আহি আছে 41 নাহে সেই কাৰণে এটো আমি নাচাও তো এতিয়া abc হিচাপৰ ৰিলেচন লিখিলে কি লিখিম এই গিভেন নাম্বাৰ abc হয় a স্কয়াৰ প্লাস b স্কয়াৰ মিলি কি হৈ আছে c হৈ আছে এটো একচুয়াল ৰিলেচনটো হ'ব এতিয়া এটো হিচাপত চেক কৰি চালে হ'ল অপচন এ 7 স্কয়াৰ কিমান হ'ব 7 স্কয়াৰ 49 3 স্কয়াৰ 9 9 plus 9 18 ৰ 8 carry over 1 unit digit 8 ইয়াত আছে 9 তাৰ মানে এটো নহব অপচন বি 9 স্কয়াৰ 81 2 স্কয়াৰ 4 4 plus 1 5 ইয়াত আছে unit digit 6 এটো নহব 5 স্কয়াৰ কিমান হয় 25 3 স্কয়াৰ 9 9 পাছে 14 4 মানে unit digit 4 এটো নহব তো আলটিমেটলি থাকিল কি অপচন ডি এ কাৰেক্ট হ'ব অপচন ডি টো চেক কৰি চালে হ'ল 4 স্কয়াৰ 16 আৰু 3 স্কয়াৰ 9 16 9 কিমান হয় 25 তাৰ মানে অপচন ডি ইজ দা কাৰেক্ট আনসাৰ হ'ব অপচন ডি ইজ কাৰেক্ট আনসাৰ ৰিলেচনটো কি হয় এইটো নেক্সট কোৱেশ্চন নাম্বাৰ 36 16 ৰ পৰা 20 হৈছে 256 ৰ পৰা কিমান হ'ব সুধিছে আৰু আমাৰ সিমিলাৰ ৰিলেচন দিয়া আছে 49 ৰ পৰা হৈছে 56 এটা কেনেকৈ চিন্তা কৰিব লাগিব প্যাটাৰ্নটো তো ডাইৰেক্ট দেখা পোৱা নাই ন 16 ৰ পৰা 20 কেনেকৈ বনাব পাৰো এনে 20 মানে তো আমি এটো জানো ন 4 into 5 তে মাইন্ডত আহে কিন্তু 4 to 16 ৰ লগত ৰিলেট হৈ আছে ভাবৰ বহুত হৈ আছে মই যেনেকৈ ভাবিছো খালি তোমালোক মই দেখাই আছো এতিয়া যদি 16 ৰ স্কয়াৰ ৰুট লও কিমান আহিব 4 লগত 5 কৰি দিলে 20 পাই আছো
ঠিক আছে তো এইটো এনেকৈ যদি কাৰণ এইবিলাক এইটো স্কুৱেৰ নাম্বাৰ হয় এইটো স্কুৱেৰ নাম্বাৰ হয় সেইকাৰণে মই এইটো এপ্লাই কৰিছোঁ 49টো যদি ভেৰিফাই কৰি চাওঁ 49ৰ স্কুৱেৰ ৰুট ল'লে কিমান হ'ব 7 এতিয়া ইয়াতে কি মাল্টিপ্লাই কৰিম যাতে 56 হয় 8 কৰিব লাগিব তাৰমানে 7ৰ লগত 8 কৰোঁতে কি কৰিছোঁ +1 ইয়াতো এইটো ইনটু কৰিছোঁ কিমান মানে বঢ়াই +1 কৰি বঢ়াইছোঁ তাৰমানে ৰিলেশ্যনটো আমি কি লিখিব পাৰিম এতিয়া যদি গিভেন নাম্বাৰটো n হয় তো nটোক আমি স্কুৱেৰ ৰুট ল'ম ঠিক আছে লৈ লগত nৰ স্কুৱেৰ ৰুট ল'ম যিটো নাম্বাৰ আহিব সেইটোৰ লগত +1 কৰিম তাৰমানে স্কুৱেৰ ৰুট অফ nৰ লগত +1 কৰিলে আমাৰ নাম্বাৰটো পাই আছোঁ ঠিক আছে এইটো মই 20 লিখিলোঁ কিন্তু 20 বুলি কথা নাই মেইন ৰিলেশ্যনটো কি হ'ব গিভেন নাম্বাৰ n ইনটু ৰুট অফ সেই স্কুৱেৰ নাম্বাৰ +1 ঠিক আছে এতিয়া ইয়াতে ভেৰিফাই কৰি চালে আকৌ যদি ইয়াতে এইটো ভেৰিফাই কৰি চাওঁ কেনেকৈ হ'ব গিভেন নাম্বাৰ n মানে এতিয়া কি দিয়া আছে 16 মানে এইটো 16 কাৰোবাৰ এইটোত কনফিউজন হ'ব পাৰে এইটো পাৰ্টত কনফিউজন হ'ব পাৰে সেইকাৰণে মই আকৌ দেখাইছোঁ কৰি পেলাই গিভেন নাম্বাৰ 16 দিয়া আছে স্কুৱেৰ ৰুট অফ 16 ল'ম তাৰপাছত ইয়াতে স্কুৱেৰ ৰুট অফ 16 +1 এইটো কৰিম ন সেইকাৰণেতো 4 ইনটু 4 +1 5 হৈ আছে ন এই বস্তুটোৱেতো এইটো হয় ন সেইকাৰণে আৰু এবাৰ কৰি দেখালোঁ এতিয়া আমি কি পাইছিলোঁ গিভেন নাম্বাৰ n হ'লে n স্কুৱেৰ ৰুট অফ n ল'ম ইনটু স্কুৱেৰ ৰুট অফ n +1 এনেকৈ এইটো ইনটু কৰিম এতিয়া ইয়াৰ পৰা আমি গিভেন নাম্বাৰটো কি দিয়া আছে 256 মানে 256 ইনটু আকৌ 256ৰ স্কুৱেৰ ৰুট ল'ম +1 তাৰপিছত এই দুটা ইনটু 256ৰ স্কুৱেৰ ৰুট কিমান হয় 16 আৰু ইনটু কিমান হ'ব 16 +1 17 তো 6 7 গুণ কিমান হয় 42ৰ ইউনিট ডিজিট 2 আহিব লাগে ক'ৰবাত 2 থকা ইউনিট আছে নেকি এইটো অকল এইটোতে আছে ইয়াতো ইউনিট ডিজিট 2 নহয় ইয়াতো নহয় ইয়াত মানে অপশ্যন এ হ'ব নহ'লে পুৰাটো মাল্টিপ্লাই কৰি চালেও এইটো আমি কি 272 পাম গতিকে অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 37 4ৰ পৰা 61 হৈছে 9ৰ পৰা 726 হৈছে 6ৰ পৰা কিমান হ'ব ভিডিঅ'টো পজ কৰি অলপমান ট্ৰাই কৰিলে ভাল হয় তো অলপ ট্ৰাই কৰি চোৱা মিলাব পাৰা নেকি কেনেকৈ কিবা এটা ভাবিব লাগিব তো 4ৰ পৰা 61 গৈছে মানে এইটো স্কুৱেৰ বা কিউবৰ নাম্বাৰৰ লগতে ৰিলেট হয় 4 স্কুৱেৰ কৰিলে আমি কিমান পাম 16 4 কিউব কৰিলে আমি কিমান পাওঁ 64 এইটো নাম্বাৰ 64ৰ ওচৰ হয়নে আৰু 61 পাবৰ কাৰণে 64 - 3 কৰিলেতো পাই আছোঁ ন তাৰমানে লজিকটো ক'ৰবাত এনেকুৱা হৈ আছে নেকি এবাৰ এনেকৈ চাব পাৰোঁ 4ৰ কিউব কৰি -3 কৰিলে 61 পাই আছোঁ ঠিক তেনেকৈ এইটো 9ত সেইটো হৈ আছে নেকি চাই লওঁ যদি হৈ আছে তাৰমানে ৰিলেশ্যনটো এইটো হ'ব 9 কিউব -3 কৰি চাওঁ ঠিক আছে 9 কিউব -3 কৰিলে 726 পাব লাগিব 9 কিউব কিমান হয় 729 -3 কৰিলে 726 এইটো নাম্বাৰ পাই আছোঁ গতিকে ৰিলেশ্যনটো এইটোৱে হ'ব তাৰমানে ABC হিচাপে ল'লে আমি ৰিলেশ্যনটো কেনেকৈ লিখিম গিভেন নাম্বাৰ যদি n হয় তো nৰ পৰা আমি কুৱেশ্যন মাৰ্কটো কেনেকৈ পাই আছোঁ nৰ কিউব কৰিছোঁ -3 কৰিলে আমি কুৱেশ্যন মাৰ্ক পাই আছোঁ এতিয়া n কি দিয়া আছে 6 কিউব আৰু এইটো -3 6 কিউব মানে কি হয় 216 -6 কি হ'ব 213 তো অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব আজিৰ ভিডিঅ'টোত ইমানেই নেক্সট ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ